হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ হাগ্ৰামাৰ মহিলাৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেখেতৰ এইটো অন্তিম নিৰ্বাচন ইয়াৰ পিছত আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আপোনালোকে নিৰ্বাচনত দেখিবলৈ নাপাব এই কাৰণে শুভেচ্ছা জনাইছোঁ